নতুন এটা টপিক লৈ আহিছোঁ অলৰেডি তোমালোকে দেখিছাই বেকসাইডে আজি আমি ডিছকাছ কৰিম ফাণ্ডামেণ্টেল ৰাইট তো তাৰ আগতে অলপ চাই লোৱা যে সাউণ্ডটো ঠিকে আহিছে নাই সাউণ্ডটো যোনে যোনে চাই আছে এবাৰ মোক সাউণ্ডটো চেক কৰি পেলাই কোৱা ঠিকে আছে নে সাউণ্ডটো ঠিকে আছে ওকে তো আজি আমি যেটো টপিক ডিসকাস কৰিম এটো আমাৰ কম্পিটিটিভ এক্সামৰ কাৰণে মোস্ট ইম্পৰ্টেন্ট টপিক হয় পলিটি এটা যাক কয় যে ফাণ্ডামেণ্টেল ৰাইট আৰু আমি যদি দেখো আসাম পুলিচ বা এসএসসি জিডি হওক লাগিলে হেতু কনস্টেবলে হওক বা এসআই হওক তাৰপিছত আমি বাকি কিটা পৰীক্ষাটো আমি যদি চাওঁ ৰেলৱে গ্ৰুপ ডি লেকে হওক বা এডিআৰই সবতে এই ইন্ডিয়ান পলিটি কনস্টিটিউশনৰ পৰা কোৱেশ্চন এটা আহে আৰু তাৰে ভিতৰত তাতকেও বেছি ইম্পৰ্টেন্ট টপিক যেটো হৈছে এটো ফাণ্ডামেণ্টেল ৰাইট তো ফাণ্ডামেণ্টেল ৰাইটৰ পৰা কোৱেশ্চন আহা দেখা যায় তো আজি আমি এটো টপিক কিছুমান কোৱেশ্চন লৈ আহিছো প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন ইম্পৰ্টেন্ট তো সেই কোৱেশ্চন কিটা পা আমি এটো সৰি ডিসকাস কৰিবলৈ চাম যে মানে টপিকটো ওপৰত আমি ভালকৈ ডিসকাস কৰিম লগে লগে আমি কোৱেশ্চনৰ লগে লগে আমি তাৰ অলপ ইলাবৰেটলি আমি ডিসকাসও কৰিম হল তো আমি এতিয়া ফাৰ্স্ট কোৱেশ্চনটো চাওঁ ফাণ্ডামেণ্টেল ৰাইট তাৰ আগতে তোমালোকে মোক কোৱা যে ফাণ্ডামেণ্টেল ৰাইট মানে কি বুজি ফাণ্ডামেণ্টেল ৰাইট মানে কি বুজি পাইছা নাই যোনে যোনে চাই আছে মোক ক'ব পাৰা ফাণ্ডামেণ্টেল ৰাইট মানে কি সাউন্ড ঠিক আছে ওকে তো ফাণ্ডামেণ্টেল ৰাইট মানে কি তো ইয়াৰ কাহিনী এটা মই অলপ ইয়াৰ যদি হিষ্টৰিকেল ব্যাকগ্ৰাউণ্ড চাওঁ ফাণ্ডামেণ্টেল ৰাইট আহিল কেনেকৈ তাৰ এটা দুটামান কথা টপিক আমি কোৱেশ্চন ষ্টাৰ্ট কৰিম তাৰ আগতে কৈ লৈছোঁ ফাণ্ডামেণ্টেল ৰাইট কনচেপ্টটো একচুৱেলি যদি আমি চাওঁ আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনে ক'ৰ পৰা বড়ো কৰিছে আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনে বড়ো কৰিছে তোমাৰ ইউএছএ পৰা হয়নে ইউনাইটেড ষ্টেটছ অফ আমেৰিকা তাৰ আগত যদি মই আগলৈ যাওঁ তেতিয়াহ'লে আমি দেখিম যে ইউএছএ ক'ৰ পৰা বড়ো কৰিছিলে তুমি দেখিছা তুমি গম পাইছিলে ইংলেণ্ডৰ পৰা বড়ো কৰিছে বুলি ক'ব পাৰি মানে কিং জন অফ ইংলেণ্ড বুলি এজন ৰজা আছিল ৰজাজন বহুত অত্যাচাৰী আছিল তো অত্যাচাৰী তেওঁ আণ্ডাৰ যিমানখিনি তোমাৰ প্ৰজা আছিলে বা তেওঁলোকৰ যিখিনি মন্ত্ৰী আছে তেওঁলোকক সিহঁতে কি কৰে বহুত তেওঁ শোষিত কৰে আৰু যিহেতু তেওঁৰ যিখিনি মন্ত্ৰী আছিলে মন্ত্ৰীখিনি তেওঁ এইটো উপদেশ দিছিল যে তোমালোকে টেক্স কালেকশ্যন কৰা যাতে আৰু মই বাকি যেতিয়া যুদ্ধ কৰিবলৈ যাম তো তেতিয়া মই যুদ্ধত জিকিব পাৰোঁ কাৰণ যুদ্ধ কৰিবলৈ পইচা লাগিব আৰু সেইটো কাৰণে কি হয় তেওঁ মন্ত্ৰী যিখিনি আছিল তেওঁলোকক প্ৰেছাৰাইজ কৰিছিলে এটা সময় যাওঁতে এনেকা হৈ গ'লগে মই সংক্ষেপে কৈ দিছোঁ যাওঁতে এনেকা হৈ গ'লগে যে তেওঁ ৰজাৰ ওপৰত সকলো মানুহে কি কৰিলে নিজৰ তেওঁৰ প্ৰজা বা তেওঁ যিখিনি মন্ত্ৰী আছিলে মন্ত্ৰীখিনি অতিষ্ঠ হৈ গ'ল অতিষ্ঠ হৈ পোৱা তেওঁলোকে ৰজাক মানে এনেকা সিচুৱেশ্যন আহিল তাৰ সিভিল ওয়াৰৰ নিচিনা এটা পৰিৱেশ সৃষ্টি হ'ল আৰু ৰজাক ক'লে যে যদি আপোনালোকে আমাৰ ব্যৱহাৰ কৰে আমাৰ যিখিনি তোমাৰ বেসিক ৰাইট যদি আপোনালোকে নিদিয়ে আপোনালোকে যদি ফেয়াৰ ট্ৰায়াল নকৰে যাকে মতে তাকে আপুনি জেলত ভৰাই দিয়ে মাৰি দিয়ে তো এনেকা যদি পৰিস্থিতি কৰে তেতিয়াহ'লে আমি কি কৰিম আপোনাক ৰজাৰ পৰা নমাই দিম গাদীচ্যুত কৰিম তো তেতিয়া ৰজা ভয়ো খালে ৰজাই ক'লে যে কি কৰা যায় তেতিয়াহ'লে ক'লে যে আপুনি আমাক কিছুমান প্ৰতিশ্ৰুতি দিয়ক যদি সেই প্ৰতিশ্ৰুতিখিনি আপুনি কিন্তু লিখিতভাৱে দিব লাগিব আৰু লিখিতভাৱে যদি আমাক প্ৰতিশ্ৰুতি দিব লাগিব যে আমাক এইকেইটা ৰাইটছ দিম এইকেইটা কাম অধিকাৰ দিম তো তেনেকৈ যদি আপুনি আমাক দিয়ে তেতিয়াহ'লে আমি কি কৰিম যে আপোনাক কণ্টিনিউ কৰিব দিম হয়নে ৰাজ্যভাৰ চলাবলৈ দিম এতিয়া সেই মৰ্মে কি হ'ল তোমাৰ এইটো 13th century কাহিনী তো মই যদি কওঁ তেতিয়া সেই মৰ্মে সেই ৰজাই যেতিয়া প্ৰজাক এখন কি কৰিলে তোমাৰ চাৰ্টাৰ এখন মানে সিহঁতে কি লিখি দিলে লিখিতভাৱে দিলে যে হ'ব আজিৰ পৰা আমাৰ দেশ এনেকৈ চলিব মোৰ আণ্ডাৰত এনেকৈ চলাব ইমানখিনি মই ৰাইটছ দিম গোটেইখিনি তেনেকৈ ক'লে যে প্ৰাইভেচি পৰা আদি কৰি তোমাৰ যি কি টেক্স কালেকশ্যনৰ কথা ক'লে যে আমি কেনেকৈ টেক্স কালেকশ্যন কৰিম গোটেইখিনি কথা লিখিতভাৱে দিলে আৰু সেইটোৱে প্ৰথমবাৰে যদি আমি চাওঁ বিশ্বত যিটো ফাণ্ডামেণ্টেল ৰাইটছৰ যিটো কনচেপ্ট আছে সেই তেতিয়াৰ পৰাই ষ্টাৰ্ট হৈছিল আৰু সেই চাৰ্টাৰখনৰ নাম আছিলে মেগনা কাৰ্টা হ'ল আৰু মেগনা কাৰ্টা ৰজাই সাইন কৰিলে কেতিয়া তুমি যদি চোৱা 19 জুন 1215 কেতিয়া 19 জুন 1215 চনত আমাৰ কি হ'ল মেগনা কাৰ্টা সাইন কৰা হ'ল সেই ৰজাজনৰ নাম আছিল কিং জন হ'ল আৰু সেই কিং জন যেতিয়া আছিলে কিং জন অফ ইংলেণ্ড বুলি কয় তো তেখেতৰ পৰাই কি হ'লে এই যে মেগনা কাৰ্টা আছিলে এই ইয়াৰ পৰাই তেখেতে কেইটামান বেসিক ৰাইটছ আমাক দিছিলে হ'ল আৰু তাৰ ঠিক তেনেকৈ আহি গ'ল তাৰে 500 বছৰৰ পিছত যদি মই চাওঁ ইউএছএ কি হ'ল ইউএছএটো ব্ৰিটিছে ৰাজত্ব কৰি আছিলে তো ইউএছ ইণ্ডিপেণ্ডেণ্ট মুভমেণ্ট চলিলে হয়নে কেতিয়া চলিলে তুমি যদি চোৱা 1776ত ইউএছত কি হ'ল ইণ্ডিপেণ্ডেণ্ট মুভমেণ্ট চলিলে কাৰণ ব্ৰিটিছৰ এগেইনষ্টতে চলিলে আৰু তেনেকৈ তেওঁলোকে স্বাধীনতা পাবলৈ সক্ষম হ'ল আৰু ইণ্ডিপেণ্ডেণ্ট হোৱাৰ পিছত 1776ৰ তেওঁলোকে ৰিয়েলাইজ কৰিলে যে আমাৰ দেশ চলাবলৈ কিছুমান নীতি নিয়ম বনাব লাগিব
কনষ্টিটিউশ্যন এখন বনাব লাগিব, সংবিধান এখন লাগিব, আৰু সেই তাৰ মৰ্মে 12-13 বছৰৰ পিছতে ইণ্ডিপেণ্ডেণ্ট হোৱা তেওঁলোকে এখন কনষ্টিটিউশ্যনো বনিলে। সিহঁতৰো US-ৰো লিখিত কনষ্টিটিউশ্যনে হয়, মানে লিখিত সংবিধানেই হয় আমাৰ নিচিনাই হ'ল। আৰু সিহঁতে যদি তুমি চোৱা 1787ত সিহঁতে এখন কনষ্টিটিউশ্যন লিখি উলিয়ালে। কোনে? USA নিজৰ কনষ্টিটিউশ্যন লিখি উলিয়ালে। কিন্তু যদিও কনষ্টিটিউশ্যন বনালে তাত ৰাইটছৰ কথা কিন্তু ইমান কোৱা নাছিলে যে জনসাধাৰণক কি ৰাইটছ দিম হ'লে। সেই যেতিয়া তেনেকৈ কথা হ'ল তো তাৰ প্ৰজাখিনি ভাবিলে আমিতো তোমালোকৰ দেশ স্বাধীন হ'ল, কনষ্টিটিউশ্যনে বনালে, কিন্তু কনষ্টিটিউশ্যন মেকাৰ যিখিনি আছিলে বা এক্সিকিউটিভক কেনেকৈ কণ্ট্ৰল কৰা যাব, বা তেওঁলোকে যি মন যায় তাকেই কৰিব পৰা যাব নে জনসাধাৰণৰ কাৰণে কিবা ৰাইটছ থাকিবনে নাই। তো এইখিনি কথা কি হৈছিলে তাত প্ৰশ্ন উঠিছিলে। আৰু সেই প্ৰশ্ন উত্থাপনে তেওঁলোকে ৰিয়েলাইজ কৰিলে যে আমি কিছুমান ৰাইটছ কি দিব লাগিব, জনসাধাৰণক দিব লাগিব। আৰু সেই যিটো কনচেপ্ট আছিলে সেইখনক কোৱা যায়, তুমি যদি চোৱা সেইটো কাৰণে কোৱা যায় 1790ত কি হ'লে তোমাৰ US-ত কি হ'ল, বিল অফ ৰাইটছ পাছ কৰিলে। বিল অফ ৰাইটছ আমাৰ যেনেকৈ ফাণ্ডামেণ্টেল কওঁ, প্ৰথমবাৰৰ বাবে এই কনচেপ্ট এটা আহিলে বিল অফ ৰাইটছ, মানে জনসাধাৰণক কিছুমান অধিকাৰ দিব লাগিব। তেওঁলোকৰ কনষ্টিটিউশ্যনত 10টা মানে এমেণ্ডমেণ্ট কৰিলে, সংশোধন কৰিলে, 10টা সংশোধন কৰিলে, আৰু তোমাৰ বিল অফ ৰাইটছ লৈ আহিলে। আৰু যেতিয়া বিল অফ ৰাইটছ লৈ আহিলে তেতিয়া তেওঁলোকে কাৰ পৰা তোমাৰ কি বুলি অনুকৰণ কৰিছে বুলি ক'ব পাৰি, কৈছে যে কিং জন অফ ইংলেণ্ড। মই যে কৈছিলোঁ এইটো মেগনা কাৰ্টা, তো মেগনা কাৰ্টা পাই তেওঁলোকে কি কৰিছিলে, অনুকৰণ কৰি পেলাই যে আমেৰিকাৰ যিখন সংশোধন মানে তোমাৰ সংবিধান আছিলে তাত তোমাৰ ৰাইটছ কেইটামান দিলে, ৰাইটছ কেইটামান উল্লেখ কৰিলে হ'ল। তো এতিয়া আমি দেখা পাইছোঁ আমাৰ যিখন সংবিধান নিৰ্মাতা আমি ফাণ্ডামেণ্টেল ৰাইট যিটো কনচেপ্ট সেইটো সেইটো আমি কাৰ পৰা আনিছোঁ, US-ৰ পৰা আনিছোঁ। USA এতিয়া কাৰ পৰা আনিলে, তো USA কাৰ পৰা আনিলে যদি মই কওঁ তেতিয়াহ'লে USA কাৰ পৰা আনিছে, ইংলেণ্ডৰ পৰা, মানে মেগনা কাৰ্টাৰ পৰা আনিছে। আৰু সেইটো কাৰণে কোৱা যায় যে সেইটো কাৰণে আমাৰ যিটো পাৰ্ট 3 অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন, মই ইয়াত কৈ দিম যে পাৰ্ট 3 অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন ডিছকাছ কৰিম আকৌ, কি আছে আমাৰ ভাৰতৰ সংবিধানৰ পাৰ্ট 3ত কি লিখা আছে, ফাণ্ডামেণ্টেল ৰাইটৰ কথা লিখা আছে। আৰু সেইটো কাৰণে এটা কুৱেশ্যনো সোধে যে হুইচ পাৰ্ট অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন অলছ' নন এজ মেগনা কাৰ্টা। তো কোনটো পাৰ্টক মেগনা কাৰ্টা বুলি কোৱা যায়, ফাণ্ডামেণ্টেল যিটো ৰাইট আছে সেইটো পাৰ্ট 3ত আছে, আৰু সেই পাৰ্ট 3টোকে আমাৰ ভাৰতীয় সংবিধানত কি বুলি কোৱা যায়, মেগনা কাৰ্টা বুলিও কোৱা যায়। কিহৰ কাৰণে আমি ইনস্পায়াৰ হ'লোঁ কাৰ পৰা, US, আৰু USA কাৰ পৰা আনিছিলে তোমাৰ ব্ৰিটেইনৰ পৰা, মানে তোমাৰ মেগনা কাৰ্টা। তো সেইটো কাৰণে আমাৰ এইটো কোৱা যায় মেগনা কাৰ্টা অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন হ'ল। তাৰপিছত ইয়াতে আৰু এটা কথা তুমি যদি চোৱা 1790 যোনে বনাইছিলে এইটো কি বুলি কয় তোমাৰ জেমছ মেডিচন। তো US-ৰ যিখন সংবিধান যোনে বনাইছিলে, কোনে বনাইছিলে, জেমছ মেডিচন। আৰু তেওঁ কি বুলি কোৱা যায়, তো ফাদাৰ অফ আমেৰিকান কনষ্টিটিউশ্যন, ফাদাৰ অফ আমেৰিকান কনষ্টিটিউশ্যন বুলি কোৱা যায়। আৰু পিছত গৈ তেওঁৱে ৰাষ্ট্ৰপতি, 4ৰ্থতম ৰাষ্ট্ৰপতি বনিছিলে US-ৰ, হ'ল জেমছ মেডিচন। তো এইখিনি কথা আমি এতিয়া গম পালোঁ। তো বেছিক আইডিয়া এটা আহিছে যে কেনেকৈ আহিলে ফাণ্ডামেণ্টেল ৰাইটৰ কনচেপ্টটো। তাৰপিছত ইণ্ডিয়াতনো ফাণ্ডামেণ্টেল ৰাইটৰ কনচেপ্টটো কেনেকৈ আহিলে সেইখিনি আমি আকৌ নেক্সট কুৱেশ্যনত ডিছকাছ কৰিম লাহে লাহে। আকৌ কুৱেশ্যনটো চাই লওঁ তাৰ আগত। কৈছে দ্য ফাণ্ডামেণ্টেল ৰাইট ইজ মেনশ্যন ইন হুইচ পাৰ্ট অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন, যে ভাৰতৰ সংবিধানৰ কোনটো অংশত মৌলিক অধিকাৰসমূহৰ উল্লেখ কৰা হৈছে। তো আমি ডিছকাছ কৰিলোৱে কি হ'ব, কোনটো অপশ্যন ABCD। তো এনচাৰ কি হ'ব, পাৰ্ট 3 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন হ'ল। পাৰ্ট 3ত ভাৰতীয় সংবিধানৰ পাৰ্ট 3তে কি কাৰ কথা কৈছে, ফাণ্ডামেণ্টেল ৰাইটছৰ কথা কৈছে। তো 1 মিনিট, বুজি পাইছেনে? তো যোনে যোনে চাই আছে এটা কমেণ্ট কৰিব পাৰা, তো বুজি পাইছানে নাই? অ'কে, মৌলিক অধিকাৰ। লাইভ ষ্ট্ৰীম ৰেকৰ্ডিং ইজ নট এভেইলেবল, অহা নাই নেকি? লাইভ ষ্ট্ৰীম ৰেকৰ্ডিং ঠিকে আহি আছেতো। 1 মিনিট মই আকৌ চাই লৈছোঁ। এক মিনিট মই চেক কৰি লৈছোঁ। ঠিকে আহি আছে, অ'কে। তো এইখিনি কথা আমি গম পালোঁ পাৰ্ট 3 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন। তাৰ পিছৰ কুৱেশ্যনটো আমি চাওঁ, হুইচ অফ দ্য ফলোয়িং কনষ্টিটিউশ্যন ইজ দ্য আইডিয়া অফ চাৰ্টাৰ অফ ফাণ্ডামেণ্টেল ৰাইট এডপ্টেড ইন দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন। তলৰ উল্লেখ কৰা সংবিধানৰ তলৰ কোনখন সংবিধানৰ পৰা ভাৰতীয় সংবিধানৰ মৌলিক অধিকাৰৰ ধাৰণাটো গ্ৰহণ কৰা হৈছে। তো এনচাৰ কি হ'ব, এতিয়া আমি অলপ আগত ডিছকাছ কৰি আহিলোঁ
তো এনসার কি হ'ব from which of the following constitution the idea of charter of fundamental rights adopted আমি কৰপা এডপ্ট কৰিছো সেইটো কথা খুদিছে এনসাৰ কি হ'ব জলদি জলদি এনসাৰ দিব লাগে তো আমি অলৰেডি ডিসকাস কৰিলো এটো টপিক এনসাৰ কি হ'ব এনি ৰে দিছে এনসাৰ এ ভেৰি গুড এনসাৰ হৈছে ইউনাইটেড ষ্টেটছ অফ আমেৰিকা আমি কপা আনিছো আমি আমেৰিকাৰ পৰা আনিছো ভেৰি গুড B7001 VR A ভেৰি গুড হল তো নেক্সট কোৱেশ্চন তো আকৌ আমি ডিসকাস কৰিম হাউ মেনি ফান্ডামেন্টাল রাইটস ওয়ার ইনিশিয়ালি প্রভাইডেড ইন দ্য কনস্টিটিউশন অফ ইন্ডিয়া তুমি যদি দেখিছা এইবিলাক কোৱেশ্চন কিন্তু প্ৰত্যেকবাৰে আহি আছে হল তো এইটো আহিছে এইটো কোৱেশ্চনটো কেতিয়া আহিছে CHSL ত আহিছে কোড আহিছে CHSL তাৰ আগৰ কোৱেশ্চনটো যদি মই চাওঁ এটো আহিছে তোমাৰ CPO তাৰ আগৰ কোৱেশ্চনটো আমি চাইছিলো SSC GD তো আমি যিখিনি কোৱেশ্চন ডিসকাস কৰিম তো প্ৰিভিয়াস ইয়াৰ আহা কোৱেশ্চনে হ'ব আমি চাই গৈ থাকিম এতিয়া এইটো কোৱেশ্চনৰ মই এনসাৰ দিম How many fundamental rights initially provided in the Indian Constitution? কেটা আছে প্ৰথমতে কেটা আছে কৈছে প্ৰিয়ংকা ভুয়ে কৈছে 7টা ভেৰি গুড তো কেটা আছিল 7টা মই যদি তোমাক এতিয়া প্ৰশ্ন কৰো বৰ্তমান কেটা আছে আগতে কেটা আছিল 7টা বৰ্তমান কেটা আছে তো বৰ্তমান কেটা আছে 6টা তেতিয়া কোৱেশ্চন এনেকা হ'ব পাৰে যদি আগতে 7টা আছিল এতিয়া 6টা আছে তে কোনটো কনস্টিটিউশন কোনটো তোমাৰ আৰ্টিকেল তো ফান্ডামেন্টাল ৰাইট নাইকিয়া হ'ল কোনটো ফান্ডামেন্টাল ৰাইট নাইকিয়া হৈ গ'ল মুখেটো কোৱা আগতে 7টা আছিল বৰ্তমান 6টা তো কোনটো নাইকিয়া হৈ গ'ল তো এটা নাইকিয়া হৈ গ'ল কোনটো নাইকিয়া হৈ গ'ল তুমি ক'ব পাৰিবা ৰাইট টু প্ৰপাৰ্টি ভেৰি গুড এনি ৰে ৰাইট টু প্ৰপাৰ্টি কেতিয়া নাইকিয়া হ'ল এতিয়া ক'ব লাগিব কেতিয়া নাইকিয়া হ'ল ৰাইট টু প্ৰপাৰ্টি নাইকিয়া হ'ল গম পাইছো এতিয়া 6টা আছে কেতিয়া নাইকিয়া হ'ল কেতিয়া নাইকিয়া হ'ল জলদি জলদি কোনটো কনস্টিটিউশন এমেন্ডমেন্ট কৰি পেলাই 44th কনস্টিটিউশন এমেন্ডমেন্ট কেতিয়া হৈছিলে 1974 + 4 কিমান হ'ব 8 হল মই দুটা আইডিয়া দি দিছো মানে কনস্টিটিউশন এমেন্ডমেন্ট সবতকে বেছি ছিল দুবাৰ এবাৰ কেতিয়া হৈছিলে 42nd কনস্টিটিউশন এমেন্ডমেন্ট আৰু এবাৰ কেতিয়া হৈছে 44th কনস্টিটিউশন এমেন্ডমেন্ট এই সবতকে বেছি ইন্ডিয়ান কনস্টিটিউশনত এমেন্ডমেন্ট কৰা হৈছিল এই দুবাৰ এটো টাইমত দুইটা 1970s ৰ সময়ত কৈছিল কিমান 1970s তো মনত কেনেকৈ ৰাখিম এই দুটা সবতকে তো 4 + 2 কিমান হ'ব 6 আৰু এটো 1970 হৈছিল 4 + 4 কিমান হ'ব 8 তো 44th কনস্টিটিউশন এমেন্ডমেন্ট কিমান 1978 ত হৈছিল 42nd কনস্টিটিউশন এমেন্ডমেন্ট কেতিয়া হৈছিল 1976 তো ৰাইট টু প্ৰপাৰ্টি কেতিয়া নাইকিয়া কৰিছিল 1978 কোনটো কনস্টিটিউশন এমেন্ডমেন্ট সংশোধন কৰি 44th কনস্টিটিউশন এমেন্ডমেন্ট কৰি ভেৰি গুড প্ৰিয়ংকা ভুয়া 44 বঢ়িয়া তো নেক্সট কোৱেশ্চন আকৌ এবাৰ চাম Which of the following article of Indian Constitution are related to fundamental rights? এতিয়া আমি চাম কোৱেশ্চনটো খুদিছে তলত কোন কেইটা অনুচ্ছেদ ভাৰতীয় সংবিধানৰ মৌলিক অধিকাৰৰ সৈতে জড়িত তো কোনটো মৌলিক অধিকাৰৰ সৈতে জড়িত হ'ব প্ৰিয়ংকা ভুয়া ভেৰি গুড 44th কনস্টিটিউশন এমেন্ডমেন্ট তো এটো এনসাৰ ক'ব লাগে জলদি The kuntu which of the following article of Indian Constitution are related to fundamental right SSC CHSL evening batch evening shift kuntu hobo answer ketia 32 to option A 31 32 to 51 32 pa 30 12 pa 36 C 12 pa 35 14 14 pa 32 option ki hobo option C koise 12 pa 35 to answer ki hobo 12 pa 35 very good hol অপশন সি তো 12 over 35 ৰ আমাৰ কাৰ কথা কৈছে আমি গম পালো ফান্ডামেন্টাল ৰাইট হল মৌলিক অধিকাৰ পাৰ্ট কিমান আছে এটা পাৰ্ট 3 অফ দা ইন্ডিয়ান কনস্টিটিউশন আৰ্টিকেল কৰপা আছে 12 ৰ পৰা 35 লৈকে আমি ফান্ডামেন্টাল ৰাইটৰ কথা উল্লেখ আছে হল ভেৰি গুড জনে জনে কৈ আছে নেক্সট কোৱেশ্চন আকৌ এটো কোৱেশ্চন কোনে ক'ব এটো কোৱেশ্চন আহিছে SSC GD আহিছে 2024 ত Article 12 of the Indian Constitution provide for dash. Article 12 এ কি কৈছে ভাৰতীয় সংবিধানৰ 12 নং অনুচ্ছেদে দেশৰ ব্যৱস্থা কৰে কিৰ ব্যৱস্থা ইয়াৰ অপচন আছে definition of fundamental duties definition of fundamental rights definition of state definition of directive principle of state policy তো কোনটো কথা কয় এনসাৰ কি হ'ব জলদি জনে জনে চাই আছে জলদি ক'ব লাগে CHSL ৰ কোৱেশ্চন ও SSC GD আহিছিল অপশন কি হ'ব জলদি
অপশ্যন সি কৈছে এনিৰে কৈছে সি ডেফিনেশ্যন অফ ষ্টেট এক্সেক্টলি তো আৰ্টিকেল 12 কি কৈছে তো আমি যদি চাওঁ দুটা জেনেৰেল আৰ্টিকেল আছে ফাণ্ডামেণ্টেল ৰাইট ষ্টাৰ্ট হোৱাৰ আগত এটা আছে আৰ্টিকেল 12 হল আমি যদি চাওঁ এটা আছে আৰ্টিকেল 12 আৰু এটা আছে আৰ্টিকেল 13 এই দুটাক বাদ দি ইয়াৰ পিছৰ পৰা আমি যদি চাওঁ ৰাইট টু ইকুৱেলিটি ৰাইট টু ফ্ৰীডম অফ ৰিলিজিয়ন এইটো কি বুলি কয় এক্সপ্লইটেশ্যন তাৰপৰা ৰাইট টু ফ্ৰীডম এই গোটেইখিনি এনেকৈ তোমাৰ আলোচনা হোৱা আমি কৈ গৈ প্ৰথমতে ইয়াৰ পিছত আহিব ৰাইট টু ইকুৱেলিটি তাৰপিছত আহিব ৰাইট টু ফ্ৰীডম হল তাৰপিছত কি আহিব তাৰপৰা ৰাইট এগেইনষ্ট এক্সপ্লইটেশ্যন তাৰপিছত কি আহিব ৰাইট টু ৰিলিজিয়ন তাৰপিছত কি আহিব কালচাৰেল এণ্ড এডুকেশ্যনেল ৰাইট তাৰপিছত কনষ্টিটিউশ্যনেল ৰেমেডিজ টোটেল এইকেইটা আহিব কেইটা হৈ গ'ল এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা আগতে কেইটা আছিলে সাতটা এতিয়া বৰ্তমান ছটা কোনটো নাই ইয়াৰ ভিতৰত যিটো আছিলে আৰ্টিকেল 31ত আছিলে ৰাইট টু প্ৰপাৰ্টি এইটো নাইকিয়া হ'ল আৰু এটা জেগাত আছে ৰাইট টু প্ৰপাৰ্টি আৰ্টিকেল 19 F2 আছিলে ৰাইট টু প্ৰপাৰ্টি এই দুটা নাইকিয়া হ'ল আকৌ এবাৰ মই ৰিভাইজ কৰাই দিছোঁ তো এতিয়া কৈছে আৰ্টিকেল ডেফিনেশ্যন অফ আৰ্টিকেল 12 কাৰ কথা কৈছে ডেফিনেশ্যন অফ ষ্টেট ষ্টেট মানে কি য'তে কৈছে য'তে তোমাৰ কি হৈ থাকে পাৰ্লিয়ামেণ্টকো কোৱা যায় ষ্টেট লেজিছলেটিভকো ষ্টেট বুলি কোৱা যায় হয়নে তাৰপিছত মানে ইয়াৰ পৰা এটা য'তে চৰকাৰ জড়িত হৈ থাকে বা গভৰ্ণমেণ্ট জড়িত হৈ থাকে তাকে আমি কি বুলি ক'ব পাৰোঁ ষ্টেট আৰ্টিকেল 12ৰ ডেফিনেশ্যনত লিখা আছে ভেৰি গুড নেক্সট কুৱেশ্যন Which of the following article of Indian Constitution mention under right to equality? কোনে ক'ব অলপ আগত মই এতিয়া ৰিভাইজ কৰাই দিলোঁ Which of the following article of Indian Constitution is mentioned under right to equality? Right to equality ko under আছে সেইটো মোক কোৱা কোনে ক'ব জলদি Which of the following article of Indian Constitution is mentioned under the right to equality? Option A right to education তাৰপিছত কি আছে abolition of titles তাৰপিছত protection of life and personal liberty কথা কৈছে তাৰপিছত কৈছে freedom of manage to religious affair কোনটো কথা হ'ব আৰ্টিকেল এতিয়া সো ৰাইট টু এডুকেশ্যন কিন্তু আৰ্টিকেল আন্ডাৰ আছিলে আৰ্টিকেল 21A হল abolition of title আৰ্টিকেল কিমান আৰ্টিকেল 18 abolition of title protection of life and personal liberty কোনটো আছিলে protection of life and personal liberty article 21 freedom to manage religious affairs কোনটো হ'ব হল freedom to manage religious affairs কি কোনটো আছিল 25 হয় নহয় ঠিক ও সৰি এটো হ'ব তোমাৰ 26 এটো 26 হ'ব হল তো এটা কি হ'ব answer কি হ'ব which of the following article of Indian Constitution is mentioned under right to equality তো equality under কি আছে right to equality আমি কোপা কলিকে আছিলে আৰ্টিকেল 14 ৰ পৰা 18 লৈকে right to equality কথা কৈছিলো তো কোনটো আৰ্টিকেল আহিব তো abolition of title to তাত আহিব মানে abolition of title মানে হৈছে কি আমি কোনো ধৰণৰ কি ল'ব নোৱাৰো উপাধি আমি গ্ৰহণ কৰিব নোৱাৰো সাপোজ মানি লোৱা মোক ভাৰত চৰকাৰে ভাৰত ৰত্ন উপাধি দিলে হল তো মোৰ নামৰ আগত মই ভাৰত ৰত্ন উপাধি লগাব পাৰিম নেকি তো মই হেতু লগাব নোৱাৰো সাপোজ মোৰ ককা আজু ককা মহাৰাজা আছিলে বা জমিনদাৰ আছিলে মোক যদি এটা নাম দিলে মই তেখেতে নাম লগাইছিলে মহাৰাজা আমুক তো এতিয়া বৰ্তমান সময়ত কনস্টিটিউশন যেতিয়া বনি তাৰ পিছৰ পৰা মোৰ নামৰ আগতে মই মহাৰাজা লগাব নোৱাৰো মই অকল কি লগাব পাৰিম যিখিনি প্ৰফেশনাল যিখিনি কি আছে তোমাৰ উপাধি আছে সেইখিনিহে লগাব পাৰিম যেনে ডক্টৰ হওক তাৰপিছত তোমাৰ কৰ্নেল হওক মেজৰ হওক এইবিলাকে আমি টাইটেল লগাব পাৰোঁ তাৰ বাহিৰে কোনো ধৰণৰ বেলেগ টাইটেল আমি লগাব নোৱাৰো বেলেগ এখন সাপোজ মানি লও এতিয়া পাকিস্তানৰ হাইয়েষ্ট সিভিলিয়ান এৱাৰ্ড তো পাকিস্তানৰ হাইয়েষ্ট সিভিলিয়ান এৱাৰ্ডটো কি হয় নিশানে পাকিস্তান তো নিশানে পাকিস্তান যেনিবা মোক পাকিস্তানে দিলে তেতিয়া কি হ'ব মই লগাব পাৰিম নে নোৱাৰিম কৈছে যে বেলেগ এখন কান্ট্ৰিয়ে যদি হাইয়েষ্ট সিভিলিয়ান এৱাৰ্ড দিয়ে হেতু উপাধি মই লগাব পাৰিম কিন্তু তেতিয়াহে পাৰিম যদি কাৰ পাৰমিশন ল'ব লাগিব বা প্ৰেসিডেন্টৰ পাৰমিশন ল'ব লাগিব তেতিয়া মই হেতু উপাধি লগাব পাৰিম কিন্তু পাকিস্তানে নিদিয়ে ভাল দিলে মোক পাকিস্তানৰ নিশানে পাকিস্তান মানে হাইয়েষ্ট সিভিলিয়ান এৱাৰ্ড পোৱা মানে মই দেশ ধৰি হ'ব লাগিব মাৰি দিব মোক মান হয় না নহয় তো মোক হেতু নালাগে বাৰু মই ফৰ এক্সাম্পল বুজাইছো বেলেগ এখন কান্ট্ৰি হাইয়েষ্ট সিভিলিয়ান এৱাৰ্ড তুমি ল'ব পাৰিবা প্ৰেসিডেন্টৰ এপ্ৰুভেল লাগিব কিন্তু ভাৰত ৰত্ন বা এনেকে যিয়ে উপাধি নিদিও আমাৰ দেশৰ সেইখিনি আমি লগাব নোৱাৰো এক্সেপ্ট কি লগাব পাৰিম আমি
যিখিনি আমি প্ৰফেশ্যনেল যিখিনি উপাধি থাকে সেইখিনিহে আমি লগাব পাৰিম হ'ল টেৰৰিষ্ট হৈ যাম মই সি ঠিকেই কৈছে আৰ্টিকেল 7 কি কৈছে এইটো চাওঁ আৰ্টিকেল 7 কৈছে ৰাইট টু ফ্ৰীডম right to freedom includes the rights to practice any profession tapas occupation trade or business under which article of Indian constitution koise je freedom or kotha koise to ami already discuss korilo 6ta asile hoyne to tar koise je etu SSC GD rahise easy question hoy bharator সংবিধানৰ কোনটো অনুচ্ছেদৰ অধীনত স্বাধীনতাৰ অধিকাৰ যিকোনো ভিত্তি পেশা ব্যৱসায় বাণিজ্য কৰাৰ অধিকাৰ অন্তৰ্ভুক্ত কৰে এটো কোনটো হ'ব আৰ্টিকেল অপচন এ 14 by 18 Option B 23-24, Option C 25-28, Option D 19-22. জলদি ক'ব লাগে কি হ'ব এনি ডে কৈছে 19 and 2 D option very good তো आंसर কি হ'ব D হল आंसर কি হ'ব D তো 19 to 22 আমাক কি কৈছে রাইট টু ফ্রিডম তো কি হয়নে তো আর্টিকেল 19 এ কৈছে রাইট টু ফ্রিডম অফ স্পিচৰ কথা ক'লে ছটা ৰাইটস আছে ইয়াত 19 20 কি কথা কৈছিলে আমাক হয় protection in respect for conviction for offenses article 20 কলে article 21 কি আছিল right to life and personal liberty কথা কল হয় না নহয় তো তেনেকা তাৰ পিছত তোমাৰ 19 20 21 আৰু এটা আছিল কি 22 তো এইটো আছিল তো এতিয়া আমাৰ आंसर কি হ'ব অপচন 7 to D তো নেক্সট ফাস্ট যাম জলদি ক'ব লাগিব নেক্সট কোৱেশ্চন এইটো হৈছে কিতে SSC MTS ত আহিছে হল থাৰ্ড শিফটত আহা কোৱেশ্চন তো সিন্স ইয়াত চোৱা কোৱেশ্চন কেতিয়াবা তুমি যদি SSC এক্সাম বিলাকৰ এটা বস্তু লক্ষ্য কৰিবা কোৱেশ্চনটো ডাঙৰ লিখে তো দেখি ভয় খাব নালাগে ডাঙৰকে এটো কাৰণে লিখে যে টাইম যদি তুমি কোৱেশ্চনটো পঢ়ি সময় নষ্ট কৰা তেতিয়া কাৰণ এটো কি হয় CBT বেসড এক্সাম হ'ব তুমি যিমান টাইম লগোৱা কিমান তোমাৰ কি হ'ব এলিমিনেট কৰিবলৈ সুবিধা হ'ব তো কৈছে সিন্স কমপ্লিট ইকুৱেলিটি ইন ইম্পসিবল dash of the Indian Constitution deals with the right to equality and equality protection of law. Yaar pohiboi na lage aru. Jodi pohilo baru etia ma exam etia mane practice hisabe subject to appropriate classification equal protection subject to appropriate classification dubar likha ase koise kuntu article under ebo okhome ebar koi disu যেহেতু সম্পূৰ্ণ ক্ষমতা অসম্ভৱ ভাৰতীয় সংবিধান দেশে উপযুক্ত শ্ৰেণী বিভাজনৰ সাপেক্ষে সমতাৰ অধিকাৰ আৰু আইনৰ সমান সুৰক্ষাৰ বিষয়ে কৈছে তো আৰ্টিকেল কোনটো হ'ব এটো आंसर কি হ'ব অপচন 8 জলদি ক'ব লাগে কোনটো হ'ব आंसर রাইট টু ইকুৱেলিটি অফ প্ৰিয়ংকা ভুয়াই কৈছে আৰ্টিকেল 14 ভেৰি গুড প্ৰিয়ংকা হল বঢ়িয়া প্ৰিয়ংকা ভুয়াই आंसर শুদ্ধ দিয়ে এনি ৰে শুদ্ধ দিয়ে তাপাছে আমাৰ সুইটি বৰ্ডলৈ ডিজে হাজৰিকা ভেৰি গুড তো তোমালোকে এটা চাই থাকা যিকিটা আমি আলোচনা কৰিম এইকিটা কোৱেশ্চন আহি থাকিব হল তো এটো কিছে আৰ্টিকেল 14 ৰ কথা কৈছে সৰি হল আৰ্টিকেল 14 কি কৈছে ৰাইট টু ইকুৱেলিটি কথা কৈছে হয়নে তো ইকুৱেলিটি আন্ডাৰ ৰাইট টু ইকুৱেলিটি আন্ডাৰ আৰ্টিকেল 14 আহিছে আৰু এটা কথা তুমি কম পাবা ইয়াতে আৰ্টিকেল 14 কৈছে ইকুৱেলিটি বিফৰ ল কথা কৈছে আৰু ইকুৱেল প্ৰটেকশ্যন অফ ল ইকুৱেলিটি বিফৰ ল আৰু ইকুৱেল প্ৰটেকশ্যন অফ ল ইকুৱেলিটি বিফৰ ল এই কনসেপ্টটো আমি কাপা আনিছো কৈছে ব্ৰিটেনৰ পা আনিছো আইন সবৰে কাৰণে সমান ব্ৰিটেন আৰু ইকুৱেল প্ৰটেকশ্যন অফ ল কাপা আনিছো আমি USA পা আনিছো যদিও আইন সবৰে কাৰণে সমান তাত কিছুমান এক্সেপচনেল থাকিব পাৰে হল আৰু এটো এই ষ্টেটমেন্টটো কোনে দিছে কৈছে AVDK কোৱেশ্চন হেতু খুদে AVDK আগবঢ়াইছিল হল যে ইকুৱেলিটি বিফৰ ল এই কনসেপ্টটো কোনে আগবঢ়াইছিল AVDK দিছিলে আমি কাপা আনিছো এই কনসেপ্টটো ইন্ডিয়ান কনস্টিটিউশনত যে ব্ৰিটেনৰ পা আনিছো আৰু ইকুৱেল প্ৰটেকশ্যন অফ ল আমি কাপা আনিছো US ৰ পা আনিছো ভেৰি গুড বঢ়িয়া নেক্সট কোৱেশ্চন Abolition of title is mentioned in which article of Indian Constitution? Abolition of title. Ito ako ahise ei question to important hoy kita. To abolition of title already dikolu upadhi kuntu article hobo 18 24 23 bar ako loge loge ami answer marim ki answer ki hobo answer 18 very good A. Next question. Article 14 or by 14 to 18 কৈছে article 14 to 18 of Indian Constitution mention provide relation in which of the following rights কোন কিটা রাইটস কথা কৈছে একেলগে
কৈছে right to equality, right to freedom of religion, right to freedom, a right against exploitation. তো answer কি হ'ব কোনে ক'ব জল্দি right to equality প্ৰিয়ংকা ভূঞা right to equality কথা কৈছে তো answer কি হ'ব right to equality very good আৰু কোনে কৈছে ডিজে হাজৰিকা এ বঢ়িয়া ডিজে হল তো answer কি হ'ব right to equal article 14 of 18 of Indian constitution mention কিহৰ কথা কৈছে right to equality কথা কৈছে হল right to equality article কিমান হ'ব 14 ৰ পৰা কিমান 18 তাৰপিছত right to freedom of religion কিমান আপা 25 ৰ পৰা 28 right to freedom কৰ পৰা হ'ব article 19 ৰ পৰা 22 right against exploitation article কিমান হ'ব exploitation বিৰুদ্ধে 23 and 24 হল তো এইকেইটা তোমালোকে চাই ল'বা এইকেইটা পা কোৱেশ্চন আহি থাকে আৰ্টিকেল কেইটা মই কৰিছো নেক্সট কোৱেশ্চন নাম্বাৰ 11 জল্দি আকৌ এসএসসি জিডি দেখা কোৱেশ্চন তো জিডি দেখা কোৱেশ্চন কেইটা তো কৰিব পাৰিবই লাগিব একদম সহজ তো আমি আকৌ চাম তো কি হ'ব Question 2 right to freedom of speech and expression is given under speech and expression কোনটো article under আছে article 32 article 19 article 30 article 20 answer কি হ'ব speech and expression প্ৰিয়ংকা ভূঞা 19 ডিজে হাজৰিকা 19 এনি ৰে বি 19 তো সবে 19 কৈছে যেটি answer কি হ'ব 19 very good বুজি পাইছে সব হল তো answer কি হ'ব 19 তো right to freedom of speech মানে কোড আছে article 19 তো article 19 আন্ডার তো টোটাল কেটা তোমার রাইটস আছে article 19 আন্ডার তোমার রাইটস আছে ইয়াতো তোমার 6টা আছে হল এটা যদি মই কওঁ article 19 আন্ডার অরিজিনাল কনস্টিটিউশনে কেটা রাইটস আছিল তুমি ক'ব লাগিব কেটা আছিল 7টা বৰ্তমান কেটা আছে 6টা ইয়াতো এটা রাইটস নাই কি হল ইয়াতো কি আছিল article 19 এফত লিখা আছিল right to property তো article 19 এফৰ যিটো right to property এটো নাই কি হৈ গল কেতিয়া 44th constitution amendment 1970 এটো নাই কি হৈ গল তো এতিয়া কেটা আছে 6টা আৰু এটো এডিশনাল ইনফরমেশন অকমান দি দিছো হল article 32 আমি কি বুলি কওঁ constitutional remedies এনেকে আমাৰ সৰ্দি হলে আমি কি কৰোঁ সৰ্দি হোৱা ৰেমেডি লওনে ন তেনেকে constitutional remedies কলি আছে article 32 most important যিমান কিটা ফান্ডামেন্টাল রাইট আছে এই গুটে ফান্ডামেন্টাল রাইট কিটা প্ৰটেক্ট কোনে কৰি আছে আৰ্টিকেল 32 এ কৰি আছে তো হেতু কাৰণে তাক কোৱা যায় কনস্টিটিউশনাল ৰেমেডি আৰু বিআৰ আম্বেদকাৰ ইয়াক এটা স্পেশাল নাম দিছে আৰ্টিকেল 32 বহুত ইম্পৰ্টেন্ট হয় কি দিছিলে কোনে ক'ব পাৰিব আৰ্টিকেল 32 কোনে ক'ব মনদীপা দাস গুপ্তা ভেৰি গুড আৰ্টিকেল 19 হয় সবে কৈছে এতিয়া মই এটো কথা কোৱা আৰ্টিকেল 19 টো কিহৰ কাৰণে বিআৰ আম্বেদকাৰ কি বুলি কৈছিল হাৰ্ট এন্ড সোল অফ দা ইন্ডিয়ান কনস্টিটিউশন ভেৰি গুড এনিৰে তো কি বুলি কৈছিল হাৰ্ট এন্ড সোল অফ ইন্ডিয়ান কনস্টিটিউশন তো সংবিধানৰ আত্মা বুলি কৈছে হাৰ্ট এন্ড সোল যদি কেনেকৈ আৰ্টিকেল 32 নাইকিয়া হৈ যায় ফান্ডামেন্টাল ৰাইট থকা নথকা একে কথাই হ'ব হল তো তাৰ কেটামান কি কথা কৈছে তোমাৰ ৰিটছৰ কথা কৈছে ৰিটছ কেটামান আছে সেই ৰিটছে কি কৰিব প্ৰটেক্ট কৰিব কা পাব্লিকক কাৰ পৰা ষ্টেটৰ পৰা প্ৰটেক্ট কৰিব হল যেনে তোমাৰ ৰিটছ কে প্ৰকাৰ কেটা আছে হেভিয়াস কোপাস মেন্ডেমাস কোয়ারেন্টো তার পিছত সার্সিওরি প্রহিবিশন পাঁচ প্রকার রিটস আছে কোন লিখা আছে আর্টিকেল 32 হল তুমি কোড যাব লাগিব সুপ্রিম কোর্টের ওচৰত যোৱা যদি তুমি আকৌ হাই কোর্ট যোৱা তেতিয়া কোন লিখা আছে আর্টিকেল 226 এর লিখা আছে রিটস করার কথা হাই কোর্টৰ রিটস আর্টিকেল 226 32 আছে তোমাৰ কো সুপ্রিম কোর্ট 32 কি আছে তোমাৰ সুপ্রিম কোর্ট হল হাই কোর্ট গলে আর্টিকেল 226 ত লিখা আছে হল বঢ়িয়া নেক্সট কোৱেশ্চন আকৌ চাম নেক্সট কোৱেশ্চন আছে which of the following is not a part of article 19 of the Indian constitution তো article 19 ত থকা কোনটো পার্ট নহয় right to property হয় পার্ট হয় নে নহয় তো আমি এতিয়া এই মাত্ৰ ডিসকাস কৰিলে आंसर কি হ'ব কোনটো পার্ট নহয় কোনে ক'ব রাইট টু প্রপার্টি ডিজে এ হল ডিজে এ কৈছে বাকি বেলেগে কি ক'ব এনি ৰে এ প্ৰিয়ংকা ভূঞা রাইট টু প্রপার্টি
ভেৰি গুড চবেই বুজি পাইছে ভাল লাগিছে নাই পঢ়ি পেলাই তো ৰাইট টু প্ৰপাৰ্টি বঢ়িয়া তো যদি ভাল লাগিছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব সব কৰি দিবা যি আছে যি নাই আমাৰ নতুন চেনেল তো কৈ থাকিব লাগে এনেকৈ মানে আমি চাই থাকোঁ ন বেলেগৰ যেতিয়া ভিডিঅ' চাওঁ তাত চবেই কৈ থাকে তো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবা তো সেইটো কাৰণে আমিও কৈছোঁ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব য়েছ ছাৰ BV007 ই আহিলে মোৰ ভয় লাগে কি কমেণ্ট মাৰে সৰি তো এইটো এনচাৰ কি হ'ব ৰাইট টু প্ৰপাৰ্টি পাৰ্ট নহয় আমি চালোৱে কিয় কাৰণে আমি গম পালোঁ আকৌ এবাৰ কৰিছোঁ যদি কোনোবাই মাত্ৰ আহিছে তো ৰাইট টু প্ৰপাৰ্টি কি আছিলে আগতে আছিলে বৰ্তমান নাই তো আৰ্টিকেল ৰাইট টু প্ৰপাৰ্টি ক'ত আছিলে 19F আছিলে তো ই ক'লে গুচি গ'লগে ই এতিয়া আৰ্টিকেল 308 আছে তো ক'লে গ'লগে 308 মানে ফাণ্ডামেণ্টেল ৰাইটত নাই তো ফাণ্ডামেণ্টেল ৰাইটৰ পৰা উঠাই পালি ইহঁতক ক'ত বহাই দিলে আৰ্টিকেল 300A তো ৰাইট টু প্ৰপাৰ্টি এতিয়া কনষ্টিটিউচনেল ৰাইট ফাণ্ডামেণ্টেল ৰাইট নহয় কেতিয়া হ'ল এই কাহিনীটো কেতিয়া হ'ল 300A কেতিয়া নিলে আকৌ 44th কনষ্টিটিউচন এমেণ্ডমেণ্ট এতিয়া মোক কোৱা 44th কনষ্টিটিউচন এমেণ্ডমেণ্ট 19 কিমান হ'ব 76 হ'ব নে 78 হ'ব জলদি যোনে চাই আছে 19 4 + 4 8 অকল এই দুটাতে হ'ব দেই ভেৰি গুড প্ৰিয়ংকা ভূঞা হ'ল 4 + 4 8 আৰু 42nd হ'লে 1970 4 + 2 6 আৰু অকল এই দুটাতে হ'ব কিন্তু সেই বুলি আকৌ তোমাৰ 92nd কনষ্টিটিউচন এমেণ্ডমেণ্ট 9 + 2 কৰিলে নহ'ব কিন্তু এইটো ভুল হ'ব এই দুটা খালি মই মনত ৰখা ট্ৰিক্স এটাহে দিছোঁ কাৰণ এই দুটাত চবতকৈ বেছি সলনি হৈছিল Which of the following article of Indian Constitution mention that no person accused of any offense shall be compelled to be witness? মানে কি হয় কথা কৈছে এইটো যদি মই হিন্স এটা দি দিওঁ কেতিয়া আছে SSC GD অকণমান টানকৈ সুধিছে আৰ্টিকেল 20 18 14 16 কৈছে ভাৰতীয় সংবিধানে কোনটো অনুচ্ছেদত উল্লেখ আছে যে কোনো অপৰাধ অভিযুক্ত ব্যক্তিক নিজৰ বিৰুদ্ধে সাক্ষী হ'বলৈ বাধ্য কৰিব নোৱাৰে বেয়া নাপাব ছাৰ পাৰিলে আপুনি আদিবাসী হেয়াৰ অইল লগাব ধেত মোৰ চুলিত তেল এইটো তেল তই যিয়ে তেল নিদিওঁ আমি আৰু ইয়াত গজিবলৈ নাই আৰু বাৰু যিয়ে নহওক ই তেলতহে গম পালেগৈ মোৰ হালদা D9C এইটো এটা উৎপতীয়া হ'ল যিয়ে নহওক প্ৰিয়ংকা আৰ্টিকেল 20 আৰু কৈছে ৰাইট 1978 এইটো আগৰ কুৱেশ্যন ভেৰি গুড মনদীপা তো এতিয়া মই চাওঁ তো এইটো কি আছিলে কোনটো হ'ব ভাৰতীয় সংবিধানৰ অনুচ্ছেদত উল্লেখ আছে যে কোনটো অপৰাধ কি আছে আৰ্টিকেল 20 তো আৰ্টিকেল 20 কি আছিলে আৰ্টিকেল 20 কি কৈছিলোঁ আমি প্ৰটেকশ্যন ইন ৰেছপেক্ট ফৰ কনভিকশ্যন ফৰ অফেন্সেছ ভেৰি গুড আৰ্টিকেল 90 কেইটামান আছিলে ইয়াত তোমাৰ আৰ্টিকেল 19 আৰ্টিকেল 20 যদি মই 1ত চাওঁ কাৰ কথা কৈছিলে এক্স পোষ্ট ফেক্টৰ অফ ল হ'ল 2ত কাৰ কথা কৈছিলে ডাবল জিঅ'পাৰ্ডি হ'ল আৰু 3ত কাৰ কথা কৈছিলে সেলফ ইনক্ৰিমিনেশ্যন মানে কৈছে এক্স পোষ্ট ফেক্টৰ অফ ল মানে কাহিনীটো এনেকা একদম ধুনীয়াকৈ বুজি লোৱা কনচেপ্টটো যে সাপোজ যদি কোনো এটা ঘটনা হৈ গ'ল আৰু সেই এতিয়া সাপোজ মোক কৈছে ইয়াত মোক এটাই কৈছে তোমাৰ হাল্ক 9 কৈছে বেয়া নাপাব ছাৰ পাৰিলে আপুনি আদিবাসী হেড তো সি মোক তেনেকৈ ক'লে মই লাজ পাই গ'লোঁ ফৰ এক্সাম্পল নাই যেতিয়া মই লাজ নাপাওঁ তো এতিয়া মই কি কৰিলোঁ মই অমিত শ্বাহক ক'লোঁগৈ অমিত শ্বাহ ডাঙৰীয়া গ'ল হোম মিনিষ্টাৰ ক'লোগৈ আপুনি এখন ল আনক মোক যদি কোনোবাই টপা বুলি কয় তেতিয়াহ'লে আপুনি কি কৰিব লগে লগে তাক জেলত ভৰাই দিব মানে টপা বুলি ক'লে আপুনি তাক ফাঁচি দি দিব হ'ল তো এতিয়া কি কৰিলে অমিত শ্বাহ মোৰ লগত ভাল সেইটো কাৰণে কি কৰিলে আইন বনাই দিলে কাইলৈ পাৰ্লিয়ামেণ্টত একদম যদি কোনোবাই মানুহক টপা বুলি কয় তাৰ ফাঁচি হ'ব এতিয়া কাহিনীটো কি হ'ব তেনেকৈ চিটুৱেশ্যনত তোমাৰ কি হ'ব এতিয়াতো যোনে মোক কৈছে তো ইয়াৰ এতিয়া হাল্ক তাৰতো ফাঁচি হৈ যাব লাগে হয় নহয় কিন্তু নহয় কিহৰ কাৰণে সি যিটো সময়ত ক'লে সেইটো সময়ত তেনেকৈ আইন কোনো নাছিলে আইনখন বনাৰ পিছত যদি কোনোবাই কয় তেতিয়াহে তাৰ হ'ব তো এক্স পোষ্ট ফেক্টৰ অফ ল মানে এইটো যদি ঘটনা হোৱা সময়ত যিটো আইনে যিটো কয় যিটো পানিছমেণ্ট হ'ব তোমাৰ সেইমতেহে হ'ব আইনখন পিছত যদি আইনখন বনায় সেই বনোৱা আইনত যিখিনি পানিছমেণ্ট থাকে প্ৰাৱধান থাকে সেইটো মতে তুমি কাকো শাস্তি দিব নোৱাৰিবা সেইটোক কয় এক্স পোষ্ট ফেক্টৰ অফ ল ই বাচি গ'ল
মানে ডাবল জিঅ'পাৰ্ডি। ডাবল জিঅ'পাৰ্ডিটো এনেকা যে তুমি এটা যদি ছাপ'জ কিবা এটা মই কাম কৰিলোঁ, তাৰ কাৰণে মই ছাপ'জ চুৰেই কৰিলোঁ কিবা এটা, চুৰ কৰাৰ কাৰণে মোক কি কৰিলে, জেলত ভৰাই দিলে। আৰু জেলত ভৰোৱাৰ পিছত মই জেলৰ পৰা ওলাই আহিলোঁ, এটা সময়ত সেইটো পানিছমেণ্ট মানে কাম শেষ হোৱাৰ পিছত আকৌ মোক জেলত ভৰাই দিব নোৱাৰে। সেই একেটা কামৰ কাৰণে মোক দুবাৰ শাস্তি দিব নোৱাৰে, সেইটোক কয় ডাবল জিঅ'পাৰ্ডি। আৰু এটা আছে ছেল্ফ ইনক্ৰিমিনেশ্যন। তুমি যিমানে হৈ নাকাহা যে মই মাৰিছোঁ, নহ'ব, কি লাগিব, কোৰ্ট কিয়া মাংতা হে, কোৰ্ট सबूत मांगता है। হ'ল ডিজে হাজৰিকা হাঁহি আছে, মন দি শুন, হাঁহি থাকিলে নহ'ব। হ'ল ছেল্ফ ইনক্ৰিমিনেশ্যন মানে কি, যে তুমি যিমানে হৈ নাকাহা নহ'ব, কোৰ্টত কি লাগিব, सबूत লাগিব। আৰু ছাপ'জ কেতিয়াবা এনেকুৱা হ'ব পাৰে, তোমাক পুলিচে ডিটেইন কৰি লৈ গ'ল, লৈ পেলাই খুব পিটিছে, পিটি বুলি যদি তোমাক কৈ দিয়ে যে তই কামটো তই কৰিছ বুলি নিজেই হৈ কা, তেনে চিটুৱেশ্যনত কি হ'ব, সেইটো চিটুৱেশ্যনত তুমি যিমানে হৈ নাকাহা, তুমি যদি লিখিও দিয়া যে মই কামটো কৰিছোঁ, সেইটো কোৰ্টে মান্যতা নিদিয়ে, বুজিলা। সেইটো কাৰণে মাজে মাজে এনেকুৱা হৈ যায়। হ'ল, ঠিক হ'লনে? অঁ, ঠিকে আছে। এতিয়া চবেই শুনিছা? অঁ, টেকনিকেল প্ৰব্লেম আহি যায়, আকৌ আমি কণ্টিনিউ কৰিম। হ'ল, তো এতিয়া আমি ক'ত আছিলোঁ, এক্স প'ষ্ট ফেক্টৰ অফ ল। ঠিকে আছে, এতিয়া চাউণ্ডটো আকৌ এবাৰ কৈ দিয়া, ঠিকে হ'লনে? জল্দি অ'কে, য়েছ ছাৰ। অ'কে, আমি ক'ত আছিলোঁ, এক্স প'ষ্ট ফেক্টৰ অফ ল, ডাবল জিঅ'পাৰ্ডি, আৰু এটা আছিলে ছেল্ফ ইনক্ৰিমিনেশ্যন। হ'ল, তো এইটো আমি চালে, এইটো এনচাৰ কি হ'ব, তোমাক কৈছে যে কোনটো কৰিলে নহ'ব, ইয়াত কথাটো কৈছে তোমাৰ ছেল্ফ ইনক্ৰিমিনেশ্যনৰ কথা কৈছে, তো আৰ্টিকেল 20 আণ্ডাৰত আহে, তো এনচাৰ কি হ'ব, আৰ্টিকেল 20। ভেৰি গুড। তো নেক্সট কুৱেশ্যন, article, which clause of article 20 incorporates the doctrine of double jeopardy? Already discuss কৰিলো, তো double jeopardy কোনটো হ'ব, তো ইয়াতে মই কৈ দিছিলোঁ নহয় আগৰটো, তো কি আছিলে, আৰ্টিকেল 21 এক্স প'ষ্ট ফেক্টৰ অফ ল, ডাবল জিঅ'পাৰ্ডি, আৰু কি আছিলে, ছেল্ফ ইনক্ৰিমিনেশ্যন। তো এতিয়া মোক কৈ দিয়া কোনটো হ'ব, 4, 3, 2, 1, তো এনচাৰ কি হ'ব, জল্দি। তো এনচাৰ 2, ভেৰি গুড। হ'ল, আৰ্টিকেল 15 এইটো কোৱা, SSC যি দিন আহিছিলে তোমাৰ 2024 ইভিনিং। হ'ল, একৰ্ডিং টু ইণ্ডিয়ান কনষ্টিটিউশ্যন, ৰাইট টু প্ৰটেকশ্যন অফ লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টি, ৰাইট টু প্ৰটেকশ্যন অফ লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টি ইজ এ কি হ'ব, ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি, নন এনফৰ্চমেণ্ট অফ ৰাইটছ, ফাণ্ডামেণ্টেল ডিউটি এণ্ড ষ্টেটছ, ফাণ্ডামেণ্টেল ৰাইটছ অফ এন ইণ্ডিভিজুৱেল। ৰাইট according to Indian constitution, right to protection of life and personal liberty, ইয়াত দুটা কথা আছে, কৈছে যে protection of life কথা কৈছে আৰু personal liberty। কোনটো হ'ব, এইটো কি হ'ব, DPSP হ'ব নে, নন এনফৰ্চেবল ৰাইটছ হ'ব নে, ফাণ্ডামেণ্টেল ডিউটি হ'ব নে, ফাণ্ডামেণ্টেল ৰাইট হ'ব, তো এনচাৰ কি হ'ব জল্দি। তো অপশ্যন কৈছে এনি ৰে ডি, ডিজে হাজৰিকা ডি, ফাণ্ডামেণ্টেল ৰাইটছ অফ এন ইণ্ডিভিজুৱেল। তো এনচাৰ কি হ'ব, অভিয়াছলি ফাণ্ডামেণ্টেল ৰাইটে হ'ব, হয়নে। অপশ্যন কি হ'ব, ডি। কিহৰ কাৰণে, তো আৰ্টিকেল 12 পৰা যদি মই 35লৈকে চাওঁ, তেতিয়াহ'লে এইটো কৈ আণ্ডাৰত আহিব, ফাণ্ডামেণ্টেল ৰাইটছ। আৰু তাৰে এইটো আৰ্টিকেল লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টি কোনটো আৰ্টিকেল আহে, আৰ্টিকেল 21। তো আৰ্টিকেল 20 এইটো কি হ'ব, ফাণ্ডামেণ্টেল ৰাইটে হ'ব। তো লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টি তুমি যদি চোৱা, সেইটো কাৰণে তোমাৰ ইয়াৰ এক্সাম্পল এটা আছে, তুমি চোৱা, ৰাইট টু প্ৰটেকশ্যন অফ লাইফ মানে জীয়াই থকাৰ অধিকাৰ। তো জীয়াই থকাৰ অধিকাৰ আমাক কোনে দিব লাগিব, ষ্টেটে দিব লাগিব। এতিয়া মই আকৌ এটা কথা কৈ দিওঁ, যে ফাণ্ডামেণ্টেল ৰাইটছ মানে কি হ'ল, আকৌ এবাৰ মই কথাখিনি আলোচনা কৰোঁ। তুমি এইটো চোৱা, ছাপ'জ আমি ইয়াত দেখোঁ, আমাক কৈছে যে আমাৰ 12ৰ ডেফিনেশ্যন চালোঁ যে ষ্টেট মানে য'তে চৰকাৰ জড়িত হৈ থাকে, তাকে আমি কি বুলি ক'ব পাৰোঁ, ষ্টেট বুলি ক'ব পাৰোঁ। হ'ল, তাৰপিছত মই যদি তললৈ চাওঁ, তো আমি কি হয়, পাব্লিক, হয়নে। তো আমাক প্ৰটেক্ট কোনে কৰিব, আমিতো প্ৰটেক্ট নিজকে কৰিব নোৱাৰোঁ, কিয় কাৰণে, আমাতকৈ বেছি পাৱাৰফুল কোন, ষ্টেট। তো ষ্টেটক, আৰু আমি কাক পঠাইছোঁ, ৰিপ্ৰেজেণ্টেটিভ ভোট দি পেলাই আমি কাক পঠাইছোঁ,
তো আমি পঠাইছোঁ এক্সিকিউটিভ বনালোঁ এক্সিকিউটিভ আমি মামাহঁতক বনালোঁ তো মামাহঁতে আমাৰ ভোট পাই পেলাই এক্সিকিউটিভ বনিলে পাৱাৰ আহি গ'ল আৰু মামাই যেতিয়া আমাক পিটিবলগীয়া হ'ব তো তেতিয়া মামাইতো নিজে নিপিটে কাৰ দ্বাৰা পিটাব ষ্টেট মানে পুলিচ ছাপ'জ তো পুলিচেতো আমাক ডাইৰেক্ট পিটিব পাৰে বা আমাক ধৰি লৈ গুচি যাব পাৰে আমাৰ ওপৰত অত্যাচাৰ চলাব পাৰে তো সেইটো কাৰণে যাতে সেইটো কাম কৰিব নোৱাৰে তো আপোনাৰ ওপৰত কেইটামান ৰাইটছ দিছে তো সেই ৰাইটছকেইটাক কোৱা যায় ফাণ্ডামেণ্টেল ৰাইটছ কিন্তু দিলেইতো নহ'ব ইয়াক প্ৰটেক্টো কৰিব লাগিব যদি তেনেকৈ এইখনৰ ওপৰেদি আহি আমাক পিটি দিয়ে তো সেইটো কাৰণে ক'ত লিখা আছে ফাণ্ডামেণ্টেল ৰাইট কনষ্টিটিউশ্যনত লিখা আছে কনষ্টিটিউশ্যনে আৰু আমাক যে সেই কামটো যে ষ্টেটে ডাইৰেক্ট যে আমাক কি কৰিব নোৱাৰে এৰেষ্ট কৰি লৈ যাব নোৱাৰে জীয়াই থকা অধিকাৰ দিব লাগিব সেইকাৰণে কোনে দিব আমাক তো তাৰ লগত কোন আছে কনষ্টিটিউশ্যন সংবিধান তো কনষ্টিটিউশ্যনে কাম হৈছে কি আমাক কি কৰা প্ৰটেক্ট কৰা কাৰ দ্বাৰা এই ফাণ্ডামেণ্টেল ৰাইট যিকেইটা আছে এইকেইটা কাৰ পৰা কৰিব ষ্টেটৰ পৰা কৰিব ষ্টেটে ইমান পাৱাৰ কাৰ পৰা পাব কোনে অৰ্ডাৰ দিব তো এক্সিকিউটিভে দিব তো ফাণ্ডামেণ্টেল ৰাইটৰ কাম হৈছে কি ষ্টেটৰ পৰা কাক কৰা আমাক প্ৰটেক্ট কৰা বুজিলা আমাৰ ইজনে সিজনৰ পৰা প্ৰটেক্ট কৰাৰ কথা নহয় ইয়াত কৈছে যে ষ্টেটৰ পৰা যাতে আমি প্ৰটেক্ট পাওঁ সেইটো কাৰণে ফাণ্ডামেণ্টেল ৰাইটছক কি কাক বাধা দিছে ষ্টেটক বাধা দিছে যি মন যায় তাকে নকৰিবা তো সেইটো কাৰণে তুমি চাবা আৰ্টিকেল 15 প্ৰহিবিশ্যন অফ ডিছক্ৰিমিনেশ্যন অন দ্য গ্ৰাউণ্ড অফ ৰিলিজন ৰেচ কাষ্ট ছেক্স প্লেচ অফ বাৰ্থ কিয় কাৰণে বাধা দিছে তো এইটো কাৰণে বাধা দিছে যে তুমি যেতিয়াই মন যায় কাকো ডিছক্ৰিমিনেট নকৰিবা সেইটো কাৰণে ফাণ্ডামেণ্টেল ৰাইটক কি বুলি কোৱা যায় নিগেটিভ ৰাইটছ বুলিও কোৱা যায় পজিটিভ ৰাইটছ নহয় ফাণ্ডামেণ্টেল ৰাইট কি নিগেটিভ ৰাইটছ হ'ল তো সেইটো কথা আৰু ফাণ্ডামেণ্টেল ৰাইটছে যদি মই আৰু এটা কথা ইয়াতে কৈ দিওঁ আমাক কিহৰ অধিকাৰ দিছে কুৱেশ্যন আহে SSC CGLটো আহিছিলে APSCটো এই কুৱেশ্যনটো আহিছিলে যে পলিটিকেল ৰাইটছৰ কথা কৈছে নে ইকনমিক জাষ্টিছৰ কথা কৈছে নে ছ'চিয়েল জাষ্টিছৰ কথা কৈছে তো ফাণ্ডামেণ্টেল ৰাইটে অকল কি জাষ্টিছৰ কথা কৈছে যে অকল পলিটিকেল জাষ্টিছৰ কথা কৈছে ছ'চিয়েল আৰু ইকনমিক জাষ্টিছৰ কথা ফাণ্ডামেণ্টেল ৰাইটে কোৱা নাই হ'ল তো আকৌ আমি আৰম্ভ কৰিম কুৱেশ্যনকেইটা According to Indian Constitution, right to protection of life and personal liberty. তো কি হ'ব এনসাৰ ফাণ্ডামেণ্টেল ৰাইট এতিয়া মই যদি কওঁ ৰাইট টু প্ৰটেকশ্যন অফ লাইফ জীয়াই থকা অধিকাৰ আমাক ষ্টেটে দিব লাগিব কেনেকৈ দিছে তুমি চাবা কেতিয়াবা তুমি বাইকখন চলাই গৈ আছা হেলমেটটো তুমি পুলিচে ফাইন লগাই দিলে হেলমেট নিপিন্ধাৰ কাৰণে কিহৰ কাৰণে পুলিচে ফাইন লগাইছে ফাইন এইটো কাৰণেই লগাইছে যদি কেনেবাকৈ আমি কি হওঁ এক্সিডেণ্ট হৈ মৰি থাকে তেতিয়াহ'লে ষ্টেটৰ ওপৰত কুৱেশ্যন কৰিব ইমান এক্সিডেণ্ট কিয় হৈছে তো সেইটো কাৰণে ষ্টেটে বাধ্য কৰিছে হেলমেট পিন্ধ সেইটো কাৰণে তুমি চাবা কেতিয়াবা আমি বাইক লৈ গ'লোঁ পলিউশ্যন নাই কাৰণে আমাক পুলিচে কি কৰে ইঞ্চুৰেঞ্চ নাথাকিলে ধৰে কিহৰ কাৰণে তুমি যদি বেলেগক মাৰি দিয়া বা তুমি পলিউশ্যন থকাৰ কাৰণে তুমি কি হয় বেলেগৰ যদি হেল্থ ডিটৰিয়েট হয় বেয়া হয় তেতিয়া দিল্লীত যে এই যে তোমাৰ পলিউশ্যনৰ প্ৰব্লেম হয় যে এই গোটেইখিনি কণ্ট্ৰল কোনে কৰি আছে কিহৰ কাৰণে কৰি ষ্টেটৰ ওপৰত দায়িত্বৰ কাৰণেহে কৰিছে নহ'লে কি দৰকাৰ কৰিবলৈ ষ্টেটৰ হয়নে নহয় তো সেইটোকে কয় প্ৰটেকশ্যন অফ লাইফ আমাৰ জীৱন জীয়াৰ অধিকাৰ দিব লাগিব আমাক কোনে ষ্টেটে নেক্সট যদি চাওঁ এটা প্ৰটেকশ্যন অফ লিবাৰ্টি মানে যি মন যায় মই অলপ কৰিব পাৰোঁ উইথ চাৰ্টেন ৰেষ্ট্ৰিকশ্যন যেনে তোমাৰ প্ৰাইভেচি চবকে লাগিব প্ৰাইভেচি আমাৰতো ইণ্ডিয়াত প্ৰাইভেচি আছে জানো অঁ আমাৰ ঘৰতে প্ৰাইভেচি নাই কোনোবা আছে ঘৰত যেতিয়া মা দেউতাই যেতিয়া দৰ্জা কি বুলি কয় ৰুমৰ ভিতৰত সোমাব কোনে নক কৰি সোমাই নেকি ঝাটকৈ খুলি সোমাই যাব হয়নে নহয় অঁ কিয় কাৰণে যাতে কি কৰি আছোঁ ভিতৰত গম পাবলৈ তো নিয়মমতে কি হ'ব লাগে US ৱাৰ্ডেনটো জেলতে লৈ যাব পেৰেণ্টছক হয় নহয় 911ক কল কৰি পেলাই বাৰু যিয়ে নহওক তো তেনেকৈ কথা তো এইটো কি হ'ব ফাণ্ডামেণ্টেল ৰাইট অফ এন ইণ্ডিভিজুৱেল নেক্সট কুৱেশ্যন আৰ্টিকেল 16 কৈছে দ্য ৰাইট এগেইনষ্ট ছেল্ফ ইনক্ৰিমিনেশ্যন ফাণ্ডামেণ্টেল ৰাইট এনচিঅ'ৰ ডেট SSC GDত আহিছে ৰাইট ছেল্ফ ইনক্ৰিমিনেশ্যন মানে কি যে মই যিটো ক'লোঁ আমি অলৰেডি ডিছকাছ কৰিলোঁ আৰ্টিকেল 20 কথা কৈছে যে কি বুজাইছে no person can be compelled to provide evidence in court no person can be compelled to be witness in against themselves no person can be compelled to confess to a crime and no person can be compelled to কি লিখা আছে compelled to testify against someone else তো এইটো এনসাৰ কি হ'ব জলদি ক'ব লাগে এনেই কৈছে no person can be compelled to be witness against themselves witness আৰু কোনোবাই ক'ব নেকি DJ হাজৰিকা বি এনি ৰে প্ৰিয়ংকা no person can be compelled to be witness against themselves আৰু কি no person can be compelled to be confess to a crime কোনটো হ'ব অপশ্যন কি হ'ব বি আৰু কোনোবা
এইটো এটা আছে কি নো পাৰ্সন ক্যান বি কম্পেল বাধ্য কৰিব টু প্ৰভাইড এভিডেন্স ইন এ কোৰ্ট কোৰ্টৰ এভিডেন্সৰ বাধা দিব নোৱাৰে এইটো নহয় 2 নম্বৰ কি আছে নো পাৰ্সন ক্যান বি কম্পেল টু বি উইটনেছ এগেইনষ্ট দেমসেলফ নিজৰ ওপৰত উইটনেছ তো এনসাৰ কি হ'ব বি ভেৰি গুড তো নেক্সট question number 17 according to Indian constitution right against exploitation prohibition of all forms death and traffic in human beings ভাৰতৰ সংবিধানৰ অনুসৰি কৈছে শোষণৰ বিৰুদ্ধে অধিকাৰ সকলো ধৰণৰ দেশ আৰু মানৱ সৰবৰাহ নিষিদ্ধ কৰে কি হ'ব এনসাৰ এ লেবাৰ ওয়ার্ক সার্ভিস ফোর্স লেবাৰ তো এনসাৰ কি হ'ব কৈছে কোনটো ভাৰতৰ সংবিধান অনুসৰি শোষণৰ বিৰুদ্ধে অধিকাৰে সকলো ধৰণৰ দেশ আৰু মানৱ সৰবৰাহ নিষিদ্ধ কৰে কোনটো কৈছে ফোর্স লেবাৰ আমি কি কৈছো ফোর্স লেবাৰ আমি কাকো কৰাব ন জোৰ জবস্তিক আমি কাকো কাম কৰাব নোৱাৰো জোৰ কাম কৰিব মন নাই তো তেখেতক আমি কি কৰিব লাগিব যাবলৈ দিব লাগিব ইয়াত কৈছে ফোর্স লেবাৰ ট্ৰাফিক অফ হিউম্যান বিংছ মানে মানৱ সৰবৰাহ আৰু এইকিটা আমি নোৱাৰো সেই কাৰণে আমি চোৱা আৰ্টিকেল 23 কি কৈছে ফোর্স লেবাৰ আৰু তোমাৰ প্ৰহিবিশন কৰিছে কি ট্ৰাফিক অফ হিউম্যান বিংছ আৰু আৰ্টিকেল 24 কি কৈছে চাইল্ড লেবাৰ আৰ্টিকেল 24 আর আর্টিকেল 20 কৈছে কি ফোর্স লেবাৰ হল আর এটু কোনটো আন্ডাৰত আহে রাইট টু এগেইনষ্ট এক্সপ্লয়টেশন শোষণৰ বিৰুদ্ধে অধিকাৰীটো তো এনসাৰ কি হ'ব ডি হল ফোর্স লেবাৰ ভেরি গুড তো নেক্সট 18 which among the following article of Indian constitution deal with right to freedom of religion কোনটো আৰ্টিকেল আন্ডাৰত আহিব তো কোনটো আর্টিকেল আন্ডার আহিব জলদি তো আমি অলরেডি ডিসকাস কৰিলে 30 to 35 60 to 65 25 ৰ পৰা 28 21 to 24 आंसर কি হ'ব আমি অলরেডি ডিসকাস কৰিলো আর্টিকেল 25 ৰ পৰা 28 ভেরি গুড কোনে কোনে কৈছে চাও 25 ৰ পৰা 28 এনি ৰে ভেরি গুড প্ৰিয়ংকা বড় 25 ৰ পৰা 28 ডিজে 25 to 28 ভেরি গুড তিনটাই কৈ আছে খালি বাকি কিটা খালি চাইহে আছে বুঝি ন চাই থাকিলে হ'ব লাহে লাহে ক'ব সিহঁতে হল ডিউৰিং এটো আছে এসএসসি জিডি আহিছে ডিউৰিং হোৱাট সার্কামস্টেন্সেস ক্যান সাম ফান্ডামেন্টাল রাইট বি সাসপেন্ডেড এজ পার ইন্ডিয়ান কনস্টিটিউশন কোনটো রাইট সাসপেন্ড হ'ব ডিউৰিং কি দিছে পিস টাইম কৈছে ডিউৰিং হোৱাট সার্কামস্টেন্সেস কি পৰিস্থিতিত কৈছে ইয়াত লিখা আছে অসমীয়াটো ভাৰতীয় সংবিধান অনুসৰি কি পৰিস্থিতিত কিছুমান মৌলিক অধিকাৰ স্থগিত ৰাখিব পাৰি তো এনসাৰ কি হ'ব এটো জলদি ডিউৰিং পিস টাইম during external emergencies such as war and external aggression fundamental rights cannot be suspended under any circumstances during any emergency where national or local to answer ki hobo to answer ki hobo priyanka bhuya b any re b during external emergency such as war or external aggression aru ki hobo আৰু কোনোবা বি তো পিস টাইমত তো আমি কিহৰ কাৰণে লগাম নো হয়নে পিস টাইমত ফান্ডামেন্টাল ৰাইট যোৱা কথাই নাহে তাৰপিছত যদি আমি সি চাও ফান্ডামেন্টাল ৰাইট ক্যানট বি সাসপেন্ডেড অবভিয়াসলি সাসপেন্ড কৰিব পাৰি তো ফান্ডামেন্টাল ৰাইট সাসপেন্ড কৰিব পাৰি নে নোৱাৰি পাৰি কেতিয়া যেতিয়া এমাৰ্জেন্সি লাগিব আৰ্টিকেল 352 আমি সবে জানো কাৰ কথা কৈছে ন্যাশনাল এমাৰ্জেন্সি কথা কৈছে আৰ্টিকেল 352 আৰ্টিকেল 356 কাৰ কথা কৈছে প্ৰেসিডেন্ট ৰুল বা তোমার স্টেট এমার্জেন্সি আর ইয়াত এটা সময় আছে আর্টিকেল 350 65 থাকে ইয়াৰ লগতে আৰু এটা আছে আর্টিকেল 360 ইয়াত কি সময় থাকে ফাইনান্সিয়াল এমার্জেন্সি কৈছে যেতিয়া ন্যাশনাল এতিয়া কি হ'ব কয় ডিউৰিং এক্সটার্নাল এগ্রেশন ন্যাশনাল এমার্জেন্সি তিনটা কথা কৈছে এটা কি তিনটা এমার্জেন্সি কথা কৈছে এটা কি বুলি কয় তোমাৰ এটা কয় যে তোমাৰ ওয়াৰ যদি যুদ্ধ হয় এটা কয় এক্সটার্নাল এগ্রেশন এটা মোক কোৱা ওয়াৰ আৰু এক্সটার্নাল এগ্রেশন মানে ডিফারেন্স কি ওয়াৰ তুমি যদি সো ওয়াৰ মানে হৈছে এখন কান্ট্ৰি আন এখন কান্ট্ৰি অফিচিয়ালি ডিক্লেয়াৰ দিব উই আর গোইং টু ইউজ আর্মস এন্ড এমিনিশন হেৰখন কয় ওয়াৰ যদি নুকুৱাকে হঠাৎ এটেক কৰে এখন কয় এক্সটার্নাল এগ্রেশন আমি যব 1962 যেটো ইন্ডিয়া চাইনা যিখন যুদ্ধ আছিল ক চীনা যুদ্ধ বুলি যে কওঁ 62 চনৰ যুদ্ধ বুলিও কয় কিছুমানে তো এখন আসলে যুদ্ধ নহয় এখন কি আছিল এক্সটার্নাল এগ্রেশন কিহতে নুকুৱাকে এটেক কৰিছিল হল বাকি যিখিনি এটেক আছিল যদি পাকিস্তানৰ লগত মই চাওঁ 65 ওয়াৰ তো হেতু ওয়াৰ তো তোমাৰ কিও এক্সটার্নাল এগ্রেশন মানে কি নুকুৱাকে যেতিয়া এটেক কৰিব কোনো এটা
সোমাই আহিব war মানে হৈছে কি জনাই পেলে অফিচিয়ালি ডিক্লেয়াৰ কৰিব হল এটা আছে war এটা আছে এক্সটাৰ্নাল এগ্ৰেছন আৰু এটা আগতে কি আছিলে তোমাৰ ইন্টাৰনেল ডিস্টাৰবেন্স এটা কথাটো হলে ইন্টাৰনেল ডিস্টাৰবেন্স বলে যেটো ওয়ার্ড তাৰ একচুয়াল মিনিং ইন্ডিয়ান কনস্টিটিউশনত নাই হল আৰু যেহেতু নাই তো হেতু কি কৰিলে পিছত ইয়াৰ সুবিধা বহুতে উঠালে তো হেতু কাৰণে 44th কনস্টিটিউশন এমেন্ডমেন্টটো কি কৰিলে এই ইন্টাৰনেল ডিস্টাৰবেন্স ওয়ার্ডটো অতৰাই কি লগত লগাই দিলে যে আৰ্ম ৰেবেলিয়ন এটা তুমি জানিবা এটা কথা ভাল পাবা যেতিয়া আমাৰ দেখোন এটো কি বুলি কয় ন্যাশনাল ইমাৰ্জেন্সি লাগিব তেতিয়া কি হ'ব ফান্ডামেন্টাল ৰাইট ইয়াত কৈছে সাসপেন্ড হ'ব নোৱাৰে all the fundamental rights যিমান ফান্ডামেন্টাল ৰাইটস সব সাসপেন্ড হৈ যাব except কি কোনটো except 20 আৰু 21 এটো কেতিয়া আনিলে 44th কনস্টিটিউশন এমেন্ডমেন্টতে লৈ আহিছিল যে আৰ্টিকেল 20 আৰু আৰ্টিকেল 21 কেতিয়াও সাসপেন্ড কৰিব নোৱাৰি কোনো পৰিস্থিতিত লাগিলে কি জিয়ে নে এমাৰ্জেন্সি লাগো হল তো এনসার কি হ'ব এতিয়া ডিউৰিং এক্সটাৰ্নাল এমাৰ্জেন্সি সাচ আৰু এটা ইয়াত আছে যে ডিউৰিং এনি এমাৰ্জেন্সি whether national or local তো লোকেল হলে তো নহব হল তো এনসার কি হ'ব বি হল which of the following is not a right writs issued by the supreme court which of the following is not a writ issued by supreme court এ কোনটো রাইট রিটৰ কথা কোৱা নাই জাস্ট সলি prohibition querento habeas corpus তো আমি যদি চাও রিটস ইস্যু আর্টিকেল 32 ত লিখা আছে সুপ্রিম কোর্টের পাৱাৰ আছে কি রিটস ইস্যু কৰিব পাৰে কেটা habeas corpus mandamus querento certiorari prohibition আমি ডিসকাস কৰিলো একিটা তো তাৰ ভিতৰত কোনটো রিটস নহব সুপ্রিম কোর্ট বুলি কৈছে তো কি কৈছে জাস্ট সলি নহয় হল prohibition querento habeas corpus এই তিনটা আমি কৰিব পাৰিম এটা যেটা আমি আৰ্টিকেল 32 আমি এটা স্পেশালি তাৰ কাৰণে আমি এটা কি বলো কোর্স মানে কি ক্লাস এটা লৈ আহিম তাত আমি এই গুটি কিটা ৰিটছৰ কথা আমি বেসিক্যালি কাক তোমাৰ এটো কি বুলি কয় ইলিগেলি পুলিচে ৰিটেইন কৰিলে কোনটো হ'ব নিজৰ কাম পালন নকৰিলে কোনটো আমি ৰিটছ পালন কৰিম হয়নে কোনটো ৰিটছ আমি ইস্যু কৰিব পাৰিম তো এই গুটি কিটাৰ ওপৰত হাই কোৰ্ট আৰু সুপ্ৰিম কোৰ্ট আমি এটা ভিডিও লৈ আহিম জাস্ট সলি মানে হৈছে কি ইয়াৰ মিনিংটো একচুয়াল মিনিংটো হৈছে কি ল অফ দ্য ল্যান্ড বা কি বুলি কয় তোমাৰ জিটো জেগাৰ হয় son of the soil বুলি কয় হল son of the just solely মানে actually হৈছে son of the soil মানে এনেকা son of the soil মানে মই জিটো সাপোজ মই এতে যদি ইন্ডিয়া মানে এনেকা তোমাৰ ইউএছ ৰ কিছুমান নিয়ম আছে ইউএছ ৰ যদি তোমাৰ মাটিত যদি কোনোবা যদি কি জন্ম হয় তেতিয়া কি পাব ইউএছ ৰ সিটিজেনশিপ পাই যাব হল হেতু হিহঁতৰ অধিকাৰ মানে জিটো জেগা জুন থাকে তাৰ তেখেতৰ জিটো অধিকাৰ হেতু তেনেকা টাইপৰ জাস্ট সলি বুঝে তো আমাৰ ইন্ডিয়াত আমাৰ ভাৰতত তেনেকা নহয় ভাৰতত জন্ম হ'বলৈ কি হ'ব লাগিব ভাৰতীয় সিটিজেনশিপ পাবলৈ আমি কি হ'ব লাগিব হয় বা আমি কি কেটা আধাৰত পাওঁ সিটিজেনশিপ এটা আছে আজি বাই বাৰ্থ তাৰছত কি আছিল আজি আমি ডিসকাস কৰিছিলো ক্লাছত বাই বাৰ্থ তাৰছত সিটিজেনশিপ পাম বাই ডিসেন্ট বংশৰ আধাৰত বাই ৰেজিষ্ট্ৰেচন আৰু কি আছিল তাৰছত এটা আছিল ৰেজিষ্ট্ৰেচন কৰিব পৰা এটা আছে নেচাৰেলাইজেশন আৰু এটা আছে ইনকৰ্পোৰেচন অফ টেৰিটৰি এনেকৈ আমি কিয় সিটিজেনশিপ আমি পাব পাৰোঁ তো আমাৰ ইয়াত কি হ'ব বাই বাৰ্থত হলে কি আছিল আগতে কি আছিল জুনে ইণ্ডিয়াত জন্ম হয় কিয়ে পায় পিছল এমেন্ডমেন্ট কৰিলো নহব যিকোনো এজন ইণ্ডিয়ান হ'ব লাগিব আৰু যিজন ইণ্ডিয়ান নহয় এজন কি হ'ব লাগিব এজন কি বুলি কয় যিকোনো এজন ইণ্ডিয়ান হ'ব লাগিব আৰু বাকি এজন ইণ্ডিয়ান নহলেও হ'ব হল পিছত হেতু আমি এমেন্ডমেন্ট কৰিলো 2003 কনস্টিটিউশন সিটিজেনশিপ এমেন্ডমেন্ট একো কৰি পেলাই ক'লো যে দুজনৰ ভিতৰত যিকোনো এজনটো ইণ্ডিয়ান হ'বই লাগিব আৰু যিজন ইণ্ডিয়ান নহয় তেখেত ভ্যালিড ডকুমেন্টেড থ্ৰু দি আহিব লাগিব হল তো সিটিজেনশিপ এক কেতিয়া এড কৰিছিলে সিটিজেনশিপ এক 2003 ত হেতু বস্তু আমাৰ লাগু কৰিছিলে তো তেনেকা কথা হল তো আজি আমি এই 20টা কোৱেশ্চন লৈ আহিছো ফান্ডামেন্টাল ৰাইটছৰ ওপৰত এনেকা ধৰণৰ কোৱেশ্চন আহি থাকে তোমালোকে প্ৰেক্টিস কৰি থাকিবা আৰু যদি তোমালোকে ভিডিওটো চাই ভাল পালা লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিবা আকৌ এবাৰ কৰি দিছো হল ধন্যবাদ